পালো বুঝি পালো দে কি বুঝি পালি বুঝি পালো দে তোর বুদ্ধিটো বুঝি পালো দে তই দিনে রাতে মোৰ তালে আহিবি আমাৰ এও তোক কব বহ ভাতকেইটা খাই চাও তই দিনে রাতে দগুৰি ভাত খাবি আৰু ইয়াতে ঢেপলাংকে শুই থাকিবি ইতা হে ইসা অসুবিধাত পৰি গেছিলো হে ইতা হে কৰবি কি কাম কৰিম দক মোৰ দেখোন আধাতকে বেছি কাম হলে যেখনি বাকী আছে এখনি কৰিম দক আধা পইচা লবি নাকি কামত ধৰিলে আৰু আধা পইচা কে দেহে পুরাকে দিবা লাগবো ও আপনা লগে হেতু পি বিয়া করব পারবো দে কেই বছর মেন রফা লাগবো কি হবা কলে ডাক্তার ইঞ্জিনিয়ার বিসি না পলি হেকত কব মাস্তো সাস্তো সাই লাভ নাই দি দিবা লাগবো ওই বিয়া পাতো যদি এনেকে সোয়ালি সাই থাকি লাভ নাই সব এঙ্গেজ হই থাকে কি কইব লাগিব ভাল পাব লাগিব একু লাভ নাই কিমান সোয়ালি ভাল পালো হরা বিছনার উপর থাকা কাপড় সোপা মালতী ইস্ত্রি করছে তাই ইস্ত্রি করছি বা বড় ভাল ইস্ত্রি করেছে দে তুমি হে কই থাকা তা ইস্ত্রি করব না জানা বলি কাপড় গলা গতে ভালে ইস্ত্রি করছি রব ও ইস্ত্রি তুই হে আর ভাল ন হই হ্যাঁ কি ভাল ন হই মালতী এমনি কোলে গেছি এ মাগ একবারে ঠইলু হে তাতে আহতে পেইটা তো হুমে আইলু পেইট লাগাল ধরি মাইতাম পুধল্লা জগন্নাথ বৃন্দাবন ওয়েগলা চাবা যাব যাক দক হে দাদা সুবিধা এটা পাইছি তীর্থভ্রমণে যাব নিজে যোৱা নাই দক ও সুনীতার মাক পিতাক গেল তা নাই লৈ গেল এ ভাল ভাল এইটো বয়সতে তীর্থ ভ্রমণ নকৰি আৰু কেতিয়া কৰিব সেইটোতো হয়ে ও সব বিনা পয়সাতে হল না সুনীতাই মাক পিতাকৰ লগত দিয়া কৰি বিনা পয়সা জয়া কৰি দিলাম ও তাৰ মানে এতিয়া জয়া সুনীতাই আপোনাৰ ৰখিবলৈ আহিব জয়া সুনীতাই আমাৰ তাকে পতকে নাহে নহয় কিয় কলি বয়া হয় দকচোন সব আপোনাৰ ধৰিয়ে হৈছে মোৰ কাৰণে কোৱা কাৰণে বয়া নাপো নাই কোৱা কাৰণে বেয়া নাপাওঁ বুজাই ক'লে ভাল পাম আপুনি আৰু কেয়াৰ পাদাৰ কাৰণে জয়া সুনীতা আমাৰ তাকে নাহে মই কি কৰিলোঁ সুনীতাক কেয়াৰ পাদাই ঠগলাক জয়াক আপুনি ঠগলাক সেই দিন ধৰি এই কটলা গুচিখন জ্বালা আঁকিছি সেই ধৰি নাও বুলি কৈছি তাৰপিছত আপোনাৰ তিৰিটো আহি ঘৰ সোমালাক ও বাছল্লি জয়াৰ গোটেই মন টেঙি গেছি আপোনাৰ প্ৰতি কান্দি কান্দি ঘূৰে গেছি আপিটো আমার দরে জীবই কি করবি হাতে চাহে খাই জীবন তো ধরি রাখছো দে হ তোমার আর কি হল জীবন তোর প্রতি ধিক্কার আছে কুকুর জীবনে জীবন আমার কই কই কর কি বকপা দল্লা আপে হইছে কি তোমার একে লগে রেবতি বউ জগন্নাথপুরী বৃন্দাবন গেল মই আর রেবতি বউর ঘর রখার দায়িত্ব থাকি গেল জেঠি অ তে কার কথা কলু মই হ জেঠি এনকে হঠাৎ সুর বস্তু না লুকে লুকে কর্ম গেলা করছি বুঝা পাইছো তাইক মই খৰচ দিবা নালগে বাপ ভাইক কলি তাহো মোক খৰচ দিলা হৈ মোক সাধাৰণ সংগহে লাগে ৰেবতী বৌ দাঁতত ভাত বাজলিও কয় মোক জানা না ইমান ডাঙৰ কথা এটা লুকলা পঢ়ি দিনা কৈছি তোক এটা কথা কম ৰ আজি ধকাই গুচি গেল হে জেঠি কিয় হানাই কৰিলা মই লগত গেলি বৰে কক ৰখ কোনি সেইটোৱে কথা তুমি এটা বৈৰাকক ৰখিবা নাগিলে কি কৰিব একো কৰবা নোৱাৰি তোমাক ঠগেছি তুমিও ঠগাবা নাচবা এই বৈৰাকক ৰখিবা চখবা হা সেইটো কৰবা নোৱাৰা হাজাৰ হওক যৌ বৰা পিনা বৈয়া লাগে দেৰিয়ে নহ'ল কি দেৰি হ'ল বহুত দেৰি নহল হেতে গাটাকে তো খুদি আছো কি হলে দেৰি হল ভাত খাবলৈ দেৰি হল না কবলৈ যাবলৈ দেৰি হল না কি হল মালতি হাত দেৰি নহল অ কোন দিনা কিমান সময় আহিন সাড়ে সাতটা আঠটাৰ ভিতৰত আহি পায় আজি দেখোন অ সাড়ে আঠটা হল আধা ঘণ্টা দেৰি নহল ও খুড়ি আইয়া কি হে ইমান দেৰি কৰলি আজি তো নাও মানুন কালে আইলু কালিৰ পৰা আৰু দেৰি হ'ব কিয় তাৰ বেলেগ কৰবাটো কাম ৰাখিছ নেকি ইয়াই এতে কাম কৰিয়ে মোৰ দেহা মৰি গৈছে আৰু বেলেগত কাম লৈ মই মৰিম নৰো দক কামৰ কাৰণে দেহা মাৰা খেদাবা নৰি দ
দেহা নিজোৰ কাম মালিকৰ। টেকালি পৰা তোৰ কিয় দেৰি হয়? এ মাইটিৰ থক গেছি না, ঘৰত মই আকলাই, তথাপি পেহী মোক ৰখি আছে দকচোন। ঘৰৰ কাম গেলাতো নকৰে, মই কামগিলা কৰিয়ে ভেলাগব, ইথান মই কামত লাগো দক, দেৰি হ'ব। তোমাৰ কি হ'ল? খাবা নাপৈ, বৈৰাকে পৰৰ ঘৰৰ চোৱা ধুই অ' ভাত খৈ সেই তিৰিও তীৰ্থ পালাক। আমাৰ আৰু এই জীৱনত হেগলা নহয় আৰ। এইটো বয়সত তীৰ্থ ভ্ৰমণলৈ যাবলৈ সকলোৰে হেঁপাহ থাকে, আপোনাৰো আছে মোৰো আছে, টকাৰ অভাৱত যাব নোৱাৰে। হাজাৰ অভাৱৰ মাজতো এই টকাৰ কথাটো কিবা এটা হ'ল হৈ সংগৰ অভাৱত যাব পৰা নাই হে, জানে না? এই এটা কথাকে কিমান সদলি থাকো আপে, কিবা বেলেগ কথা ক। মনৰ বেদনাতে উলচিয়ে মাই এগলা কথা, একো মনৰ বেদনা কবা নাংগে। এ বেই, এই মালতী বকীত থককে ঘৰ কাঠি গেলা মুচি কামক গেল ভিতৰত যাই চচোন, সংগৰ অভাৱত যাব পৰা নাই বুলি এই ট্ৰেজেডি কোবে নাথকিবা। আছে যদি কিবা বেলেগ কথা ক, আৰু নাই যদি মনে মনে বহি থাকা। অ, বেলেগ কথা হ'লে মোৰ ধেৰ আছে, তাৰ ভিতৰতে মূল কথা হ'ল মোৰ ল'ৰাৰ বিয়া। অ' খুৰা, সেয়া এইটো বিষয়ে আৰু নুইলাব। আপোনাৰ চলিৰ বিয়া ইটা বৰিং চেপ্তাৰ, জিন্দগীত বিয়া নহয় আপোনাৰ চলিৰ। কিয় ক'লা তেনেকে? আপোনাৰ চলিৰ এনাৰ্চিতে নাম নাই। অ' কি কোৱাহে, মই নিজে গৈ চাইছোঁ, আমাৰ সকলোৰে নাম আছে। মিহিৰাম চুতীয়াৰ এনাৰ্চিখন বেলেগ দক, তেখেত নিগেটিভ ৰোমেণ্টিক কেৰেক্টাৰ, ক'ত বিয়া হ'ব আপোনাৰ চলিৰ? সেইটো কি বস্তু হে? মিহিৰাম চুতীয়া এনাৰ্চি, এন মানে নিগেটিভ, আৰ মানে ৰোমেণ্টিক, চি মানে কেৰেক্টাৰ, নিগেটিভ ৰোমেণ্টিক কেৰেক্টাৰ। হে পুতেকো সুধবচোন, ভালকে বুজাই দিব চা। ওয়া খুড়া, ওই লগে তো অ পালি বিচাৰি। ওয়া খুড়া, ওই আপনা কথা তা হদ রব হদ। ই আমার মাই যে তীর্থ ভ্রমণ গেছি, তাতে আমার মার কথা বুঝি পাবো না। মায়ে যদি হিন্দিত কথা বতৰা কৈ বুজি পাব? মাই তো হিন্দি কবা নাজনে। অ, ইতা মোক ভূতেশ্বর দা এটা নতুন চিন্তাত ফেলে দিলাকে। কি হ চিন্তাও? এ মাহঁতে হিন্দি কবা নাজনে না, মস্তু আলানি অবগতাই, আমার হলি কথা নাছিল। ঐ, তই হিন্দি কব জানো নেকি? মই জানো। ও, কত শিকিলি হিন্দি? ইয়া খুমাত কম হিন্দি সিরিয়াল চাইছিলো, আপনি জানে না খুড়া? অ মোটে মই নাজানো নহয়। ওয়া মস্তু হ, ওয়া কাবারে ভাত খাওতে পানি খান, মই শিখে দিম দক আপনা। এ আপনি জানে না খুড়ি? কি এ? এ হিন্দি কবা হে? বুঝি পাও কবা নরুয়ে? মালি বুঝিও পাও কবাও জানো। লাজ পাওয়া নাই তুমি? কিয় হে? এতিয়া মালতীয়ে হিন্দি কবও পারে বুঝিও পায়। ওরা মালতীর পা তুমি শিখে লওয়া। ও আপনাকে শিখে দিম দক মই। ঐ মোক এটা নালাগে বুঝছ, প্রথমতে খুড়িয়াকে শিকা, খুড়িয়ারও পাবা মই শিখি লম দেই। অ অ তে খুড়ি শিকবো না? কি কবা নালগে দে মোক, তই আজি হিন্দি কচুন, তোর হিন্দিয়ে শুনু মই। ইতা আপনি খলা চাপরি পিঠা দি চাহ খালাক, আগ ভাঙা মোকো দিলাক দকচোন, আমি দু খালো, ইতা হিন্দিত কম চাব। অভি আপনি আৰু মই খলা চাপরি পিঠা সে চাহ খাতা হাই, হৈ গেল না হিন্দি? ইতা তই হিন্দি বন্ধ কর হাই, কাপড়া ধুলাই করবা যায় হাই। হব হাই। অবি মই খাস সাবুন সে কাপুর ধুলাই করতে হাই, তারপিছত আতাই কতনো থলো। কৰাবোৰকে কৰি থাকাটোৱে তোমালোকৰ স্বভাৱ,
তোমালোকৰ যে কাণ্ড কাৰখানা নহয়। হ'ব দগে, কাকলৈ বিহুতি আপোনাৰ গেঞ্জি ধুই দিলো, ইটা আৰু বুকি নাথাকিব। কওক কিয় মাতিছিল? এ লাইটৰ বিলখন আহিছিল। বেছিকে বিল আহিছে না কি হে? চাব লগা নাপালো নহয়, বোলো চশমাযোৰ পিন্ধি বিলখন পিছত চাম সেইবুলি এটা থৈছিলো, কিন্তু এটা বিলখন ইয়াত নাই। হা, বিলখন আৰু ক'ত যাব হে? বিলখনৰ কিবা ভৰি গাজ লাগ নাকি? তাকেইতো সুধিছো, ক'লে গ'ল? ক'ৰবাত বেলেগত থৈছি নেকি? হেত্তেৰিকা, বিলখন ইয়াতে থোৱা মোৰ ভালকে মনত আছে। মালতীয়ে তেতিয়া মোৰ ৰুমটো মচি আছিল, গতিকে মই ৰুমটো নোসোমালো, বিলখন ইয়াতে থলো, এতিয়া বিলখন ইয়াত নাই। ৰবচোন, ৰৈয়েতো আছো, তাত আকৌ কেনেকে সোমাব? মালতী কলাকে টেবুলখন বোলে খতমতকে আছে, মই কলো কাগজ এখন জাপি ফেলেহে তাতে গেজেপ দি, কিন্তু বিলখনকে দিবা লাগে না? এইকাৰণে মানুহক অকণমান শিক্ষা দীক্ষা লাগে। এ মোৰ হৰি, এ হৰি মূৰত হৈ থাকিব নালাগে, মোৰ চশমাযোৰ নাকে যোৱা। আনু ৰব, মোৰ আৰ সেনাই কৰিম। কেনে কৰবি? দেৰিকে কামত যাম, সোনকালে কামৰ পেৰে আহিম, না কি কহা ৰিত্যা? অঁ, নাওমান তাৱা দি থকাটো ভাল, কিন্তু সেইবুলি আৰু বেছি তাৱা দি থাকিলে কামৰ পে উলিয়াই দিব চাব। তিলি দিব, বেলেগত কাম কৰিম। এ সেনাই কথা নহয় বৌ, মণ্ডল খুৰাত আমাৰ চবৰে ঘৰৰ মানুহৰ দৰে, সেনাই দ্বিতীয় এখন ঘৰ পোৱাটোহে কথা। হৈ দে মাই, য'তে ত'তে কাম কৰাতকৈ সেই ঘৰ ভাল মানুহ, সেই ঘৰ ভাল মানুহৰ তাতে কাম কৰাটো ভাল, জানা বুজা মানুহৰ ঘৰত। আপোনালোকে ভাবাৰ দৰে সেই ঘৰ সেনাই মানুহ নহয়, মই বহু কথাত বয়া পাই আছো। বা কথাগিলাকৰ মুঠে ৰজিক নাই, ইমান খং কৰি কথা কয়, মই ভাল পাওঁ নাই দক। চাই তাইৰ মুখৰ পেকতে নি, এইবিলাক বুজে আকৌ লাভ নাই আপি, গোটাই তেওঁকটোৱে চিধা হৈ দে, বেলেগত কাম কৰি বিৰত আৰাম পাব বুলি ভাবিছি। ঘৰৰ পৰা অলবা বেছি দিন হনাইতো, বাহিৰখন জানি বুজি লওঁতে সময় লাগিব দে। চোন দিবা, টেৱাখনত দি অকণমান গৰম কৰিলা, এই চাগে এৰি থৈ যোৱা পুৰণা চাদৰ আছে আছে আছে, তাৰে এহাতমান ফালি লৈ ভালকে লগাই তাতকৈ বান্ধি থবাচোন, আৰু সৈডাল নামাৰিবা। আজি দিমেই দিয়া, দিবা দিবা। আচ্ছা, মোৰ বাৰু ভৰিটোৰ কাৰণে মনটো বেয়া লাগি থাকে, তোমাৰ মনটো কিয় বেয়া লাগে? এনেই কেতিয়াবা মনটো বেয়া লাগে, এতিয়া মনটো বেয়া লাগিলে মকৰধ্বজ বুলি ক'লে তুমিহে আৰু, সেই মন ভাল লগোৱা কিবা উপায় আছে নেকি? ৰ'বা, ভাবিব লাগিব। মহাপানীকে দি দিওঁ নেকি? মনে মনে থাকাহে, মন বেয়া লাগিল বুলিয়ে তুমি মহাপানী ভাগ ধৰিবা নেকি? এই মদ নোখোৱা মানুহৰ মন বেয়া লাগিলে কি কৰিব? সেইটো অৱশ্যে হয়। অঁ ছাৰ, অঁ কি হ'ল, ক'ৰ পৰা ওলালি? এনেই ছাৰ ঘূৰি আহিলোঁ, মন চনো ভাল নহয় যে। নহয় মানে আপোনাৰ আৰু এখেতৰ দুয়োজনৰে কেছ এটাই, দুয়োজনৰে মন বেয়া। অঁ, মনটো তাৰ মন বেয়া নেকি? কিয় বেয়া, কেলে বেয়া, একো কথা নাই বুজিছেনে? চুতীয়া, এইটো ব্যৱস্থা কৰোঁ নেকি? এ নাই নাই নাই, মই সেইবিলাকত নাই দেই, সেইবোৰ মই এৰি দিছোঁ মহন্তদা। হেৰি, কেতিয়াবা মন চন বেয়া লাগিলে চাৰ ঘৰলৈ যাওঁ, কথা বতৰা পাতোঁ, অকণমান বহোঁ, ইমানেই। অ' চুতীয়া, মন ভাল লগাৰ বুদ্ধি এটা পাই গৈছোঁহে। কি বুদ্ধি ছাৰ? আপোনাৰ তালৈ যাওঁ বোলক, তাতে কম। ঠিক আছে, ব'লক। এই ব'লা, হে যাম বাৰু, ৰ'বচোন চালক দে। ও খুৱাইদেউ, এই ফণীধৰ বোলাজনৰ বেমাৰ, চেন্নাইলৈ যাব হেনো। মই কি কৰিম? সস্তাতে মাটি এডোখৰ বিকিব। মাটি তই কিনিবি হ'বলা? ঠাট্টা কৰিছে ন, মোৰ ক'ত ইমান টকা আছে মাটি কিনিবলৈ? তেনেহ'লে মাটিৰ কথা উলিয়াইছিলি কেলে? 1,00,000 টকাত এবিঘা মাটি, এই সুবিধা নাপায় ৰাস্তাৰ কিনাৰতে, চহৰত এনেকুৱা মাটিৰ দাম 1,00,000,000 টকা। আৰু 1,00,000,000 হওক, 1,000,000 হওক, 1,00,000 হওক, আমাৰ কি 1,000? বৰলা কওকচোন লৈ থবলৈ। আমাৰ বাবাক? অঁ, লাগিলে 10,000,000 টকা ময়ো দিম, মাটিকণ লৈ থক, ভৱিষ্যতে মোক চালি এখন বনাবলৈ 10,000,000 দিলেই হ'ল। অঁ, কওঁতে কথাটো তই বেয়া কোৱা নাই। বৰলাক ক'বচোন, আগবাঢ়ে যদি মই কথা পাতোঁ। নেলাগে, কিয়? আগেই মাটি দৰকাৰ নাই, বৰলা হৈ থাকিলে মাটিৰ মূল্য নাই, আগে বিয়া তাৰপিছত মাটি। অ' তিনো গেৰ গেৰকে কৰ পৰা আহিলে? তোৰা দোস্তি, কি কবা এতিয়া কোৱা?
ইয়াত ক'ব নালাগে নেকি, ভিতৰতে বহো। নালাগে ইয়াতে কওঁ, সৰু কথাহে একো নাই। দিয়া কোৱা। কথাটো মানে কি, আপোনালোকৰ মন বেয়া, গতিকে আমি এদিনৰ কাৰণে সুখী হ'ম, বুজিছ মালতী? মানে কথাতে আছে নহয়, এদিনৰ কাৰণে সুখী হ'বলৈ হ'লে খানা খাব লাগে, আৰু এসপ্তাহৰ কাৰণে যদি সুখী হ'বলগীয়া হয় তেতিয়াহ'লে দূৰ ভ্ৰমণলৈ যাব লাগে, আৰু যদি এবছৰৰ কাৰণে সুখী হ'ম বুলি ভবা হয় তেতিয়াহ'লে সাউতকৈ বিয়া পাতি দিলেই হ'ল। অ' ছাৰে, আৰু বিয়া পাতিব নেকি? এই নহয় অ' ৰহ, তহঁতৰ চোতালতে আজি কলপাত কাটি ধুনীয়াকৈ আমি সকলোবোৰ মিলি খানা এটা খাম। কি আবতৰীয়া খানা অ' আই? অ' বুজিলি, হেৰা আবতৰীয়া বতৰীয়া বুলি কথা নাই, লাগি যাওঁগৈ নেকি? খাব লাগে আৰু, ব'লা এই আহক চোতালখন সাজো আই, সাজ সাজ। বৰলা কাই ঐ বৰলা কাই, বৰলা কাই, ছোৱালী দেখিলে পছন্দ লাগি যায়, পছন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই।